ফাইনেলি বহুত দিনৰ মূৰত ভিডিঅ' বনাম বুলি কেমেৰাটো হাতত লৈছোঁ। আজিৰ ভিডিঅ'টো অলপমান ইণ্টাৰেষ্টিং হ'ব, ফুৰিব গৈ আছোঁ আৰু লগতে ৰাস্তাতে কিবা এটা কৰিব লাগিব। তো বলক চাওঁ। মোক লাগিব ফাইনেলি আজি আহি পালে মোৰ সপোনৰ বস্তু। তো বলক আজি এইটো ভিডিঅ'ত এই বক্সটোৱে আনবক্সিং কৰোঁ। এইটো এটা কণ্ডেন্সাৰ মাইক হয় আৰু এইটো মই 1899 টকাত ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছোঁ, কম্বো পেক হয়। তো বলক চাওঁ ভিতৰত কি কি আছে। ভিতৰত দুটা বক্স আহিছে, তো চাওঁ কি কি আছে ভিতৰত। এইটো হ'ল আপোনাৰ মাইক্ৰফোন ষ্টেণ্ড, আৰু এইটো হ'ল ষ্টেণ্ড হোল্ডাৰ, আৰু এইটো মাইক্ৰফোন হোল্ডাৰ, আৰু এইটো হ'ল পপ ফিল্টাৰ। পপ ফিল্টাৰটো বহুত ইউজফুল হয়, তো তাৰ কাৰণে মই অৰ্ডাৰ কৰিছোঁ। এইবাৰ এইটো বক্স অ'পেন কৰোঁ কি আছে। ইয়াততো মাইক্ৰফোনটো আছে আৰু লগতে ইয়াত দিছে ইউজাৰ মেনুৱেল, মোক নালাগে। আৰু এয়া হৈছে চিলিকা জেল, আপোনালোকে চাহৰ লগত খাব পাৰে। আৰু এইটো হৈছে আপোনাৰ ৱাইন কেপ, বহুত ইউজফুল হয়। এইটো হৈছে এক্সেলাৰ কেবল, 3.5 mm জেকৰ সৈতে মোবাইলত ইউজ কৰিব পাৰি ডাইৰেক্ট। আৰু এইটো হ'ল শ্বক মাউণ্ট মাইক্ৰফোনটো হোল্ড কৰাৰ কাৰণে। আৰু ইয়াতে দিছে আপোনাৰ ছাউণ্ড কাৰ্ড, এক্সটাৰনেল ছাউণ্ড কাৰ্ড, এটা 3.5 mm আৰু এটা USB টাইপ, লেপটপ বা PC-ত আপুনি ইউজ কৰিব পাৰে। আৰু এইটো হ'ল মেইন বস্তুটো, WR-800 কণ্ডেন্সাৰ মাইক। হেল্ল' তো বৰ্তমান আপুনি শুনি আছে কণ্ডেন্সাৰ মাইকৰ ভইচ, আৰু বৰ্তমান আপুনি শুনি আছে মোবাইলৰ ভইচ। হেল্ল' নমস্কাৰ,
হ্যালো হ্যালো ঠিক তো মই মোৰ ইউজফুল হ'ব বুলি মই এই মাইক্ৰফোনটো অৰ্ডাৰ কৰিছোঁ আৰু ভইচটো কেনেকুৱা হৈছে আপুনি জনাব নেক্সট ভিডিঅ'টো আপোনালোকে চাই ভাল পাব ইণ্টাৰেষ্টিং হ'ব এটা মিউজিক আহি আছে যাৰ ভকেলটো মই এই কণ্ডেঞ্চাৰ মাইকতে ৰেকৰ্ড কৰিম আনবক্সিংটো মই নাজানো কৰিব তথাপি কেনেকুৱা হ'ল কমেণ্টত জনাব এইখনে কামত মানে এইখন অৰ্ডাৰ কৰি মই বহুত ভাল কাম কৰিছোঁ তো এইটো ভিডিঅ' ইমানেই আহি আছোঁ আৰু নতুন ভিডিঅ'ৰ লগত নেক্সট ভিডিঅ'টো কিন্তু অলপ ইণ্টাৰেষ্টিং হ'ব দেই তো আপোনালোকে থাকিব অতি সোনকালে আহি আছে এটা মিউজিক সং বহুত প্লেন কৰি পেলাই কামবিলাক কৰি আছোঁ চাওঁ ছাকচেছ হওঁ নে নহওঁ আহি থকা মিউজিক ভিডিঅ'টো মিউজিক ভিডিঅ' নহয় মিউজিক সংটো কেনেকুৱা ধৰণে কম্প'জ হয় এই মাইক্ৰফোনৰ জৰিয়তে আৰু মোবাইলত এফ এল ষ্টুডিঅ' ইউজ কৰি তো আহি আছোঁ আৰু নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈ চাই থাকিব আসাম ৰয়েল ফিল্মছ এইটো ভিডিঅ' ইমানে ধন্যবাদ জয় আই অসম হ্যালো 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 চেক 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 হ্যালো হ্যালো হ্যালো